হেল্ল' বন্ধু বান্ধৱীসকল মই ইউটিউব চেনেলৰ অন্যতম ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনোৱা আৰম্ভ কৰিছোঁ আজিৰ ভ্লগছটো আপোনালোকে সকলোৱে গম পায় আটাইতকৈ চৰ্চিত লোকসভা সমষ্টি হ'ল অসমৰ যোৰহাট লোকসভা সমষ্টি সেই যোৰহাট লোকসভা সমষ্টিত দুই গগৈ অৰ্থাৎ তপন গগৈ ভাৰ্চেছ গৌৰৱ গগৈ কিন্তু ইমান দিনৰ পিছত আজি প্ৰচাৰ অভিযান সামৰণি হোৱাৰ পিছত গৌৰৱ গগৈ প্ৰেছ মিটৰ মাধ্যমেৰে সকলো কথা এফালৰ পৰা কৈ গ'ল আৰু সেই গুপ্ত কথাবিলাকো আপোনালোকক আগবঢ়াইছোঁ তেখেতৰ এই সংবাদ মেলৰ মাধ্যমৰে আহক তেন্তে এয়া তেখেতৰ মুখেৰে শুনক যেতিয়া দলে নেতৃত্বই সিদ্ধান্ত লৈ আছে বা ভাবি আছে যে মোক কোন সিটৰ পৰা পাৰ্টিত্ব আগবঢ়াব লাগে এতিয়া দলৰ মোৰ দলৰ নেতৃত্ব বিচাৰ কৰি আছে যে মোক যোৰহাটৰ পৰা দিব লাগে বা নগাঁৱৰ পৰা দিব লাগে বা কাজিৰঙাৰ পৰা দিব লাগে সেই সময়ত মাজুলীবাসীৰ ৰাইজে আটাইতকৈ বেছি শক্তিশালী কণ্ঠৰে দাবী জনাইছিল যে যোৰহাটৰ পৰা মোক এটা সুবিধা দিব লাগে বিভিন্ন ঠাইত মানুহে নামঘৰত আমি এটা মন্দিৰলৈ গৈছোঁ তেওঁলোকে চাকি গছ আজি বাকী যথেষ্ট দুই তিনিমাহ আগতে চাকি গছ জ্বলাই প্ৰাৰ্থনা কৰিছিল যে আমাক ইয়াৰ পৰা এটা প্ৰযুক্তিবলগীয়া আৰু সেইকাৰণে মাজুলীত ৰাইজে আমাক ইমান মৰম দিছে আৰু সেইকাৰণে সেই মৰমৰ প্ৰতি হ'লেও এটা বিশেষ টান আছে যাৰ ফলত আজি আটলকৰ মাজত মই ইয়াত উপস্থিত হ'লোঁ আৰু ৰাইজৰ মাজত আহি এই নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা দেখা দিছোঁ কিন্তু মই য'তেই গৈছোঁ অসমবাসী ৰাইজৰ পৰা ইমান মৰম পাইছোঁ ইমান শ্ৰদ্ধা পাইছোঁ মই প্ৰথমতে ভাবিব পৰা নাছিলোঁ যে ইমান মৰম ইমান ইমান আশীৰ্বাদ কিয় অসমৰ ৰাইজৰ কাৰণে মই এজন নতুন প্ৰাৰ্থী নহয় মই যোৱা দহটা বছ দহটা বছৰত মই সাংসদত অসমৰ হৈ মাত মাতি আছোঁ যলিয়াবৰ হৈ মাত মাতি আছোঁ এইবাৰ এই নিৰ্বাচনৰ যুগ সময়ত অসমীয়া ৰাইজে বিশেষকৈ যোৰহাটবাসীৰ ৰাইজে আমাক ইমান মৰম ইমান শ্ৰদ্ধা কিয় কৰি আছে তাৰ কাৰণটো মই পিছত গম পালোঁ যে তাৰ কাৰণটো হয় যে যোৰহাটৰ ৰাইজৰ হৃদয়ৰ ভিতৰত মোৰ পিতৃ প্ৰয়াত তৰুণ বগীদেৱৰ প্ৰতি এটা বিশেষ মৰম আছিল আৰু হ'ব পাৰে প্ৰয়াত তৰুণ বগীদেৱ আমাৰ মাজত অনুপস্থিত কিন্তু তেওঁ অসমবাসীৰ ৰাইজৰ হৃদয়ত যোৰহাটবাসী ৰাইজৰ হৃদয়ত সজীৱ হৈ আছে আৰু চিৰতৰুণ হৈ আছে আৰু মই ভাবোঁ সেইটোৱে হৈছে আমাৰ মূল কাৰণ যে আমি যে ইমান যে জনসমৰ্থন পাইছোঁ ইমান যে ৰাইজ আমাক যোগদান কৰিছে মহিলাসকল ওলাই আহি আমাক আশীৰ্বাদ প্ৰদান কৰিছে আমি য'তেই যাওঁ মাজুলীৰ ভিতৰতে হওক মাহামৰা ভিতৰতে হওক সোণাৰীৰ ভিতৰতে হওক বিভিন্ন ঠাইত যিখিনি নাম মই উল্লেখ কৰিছোঁ সকলোৱে যদি যোৱা নিৰ্বাচনৰ যদি ফলাফল চায় এতিয়া গম পাব যে ফলাফল যোৱা নিৰ্বাচনৰ ফলাফলত আমাৰ কংগ্ৰেছ দলৰ যিদৰে ফলাফল হ'ব লাগিছিল হোৱা নাই কিন্তু তথাপিও আজি য'তেই গৈছোঁ সোনাৰীত মই দেখা পাইছোঁ মাজুলীত আপোনালোকে নিজে উল্লেখ কৰি দেখিছেই যে আমি য'তেই গৈছোঁ শ শ ৰাইজ ওলাই আহিছে ছতস্ফুটভাৱে ওলাই আহিছে তাৰ মূল কাৰণটোৱে হৈছে যে অসমৰ ৰাইজে প্ৰয়াত তৰুণ গগৈদেৱক পাহৰি যোৱা নাই বয়োজ্যেষ্ঠসকলে পাহৰি যোৱা নাই যে কেনেদৰে প্ৰয়াত তৰুণ গগৈদেৱে অসমত দুহেজাৰ এক চনৰ ভিতৰত অশান্তিৰ পৰা শান্তি লৈ আগুৱাই লৈ আমাৰ অৱসৰপ্ৰাপ্ত চৰকাৰী চাকৰিয়ালে মানুহবোৰে পাহৰি যোৱা নাই যে কেনেদৰে প্ৰয়াত তৰুণ গগৈদেৱৰ দিনত চৰকাৰী চাকৰিয়াল মানুহবোৰে তেওঁলোকে দৰমহা পালে পেঞ্চন পালে শিক্ষক অৱসৰপ্ৰাপ্ত শিক্ষকসকলে পাহৰি যোৱা নাই যে তেওঁলোকৰ কি অৱস্থা আছিল আৰু প্ৰয়াগত তৰুণ বগেজীবৰ চৰকাৰ অহাৰ পিছত অৱসৰপ্ৰাপ্ত শিক্ষকসকলৰ আজি কেনেদৰে তেওঁলোকৰ দৰমাহ পাবলৈ আৰম্ভ কৰিলে দৰমহা বৃদ্ধি হ'ল লগতে আমাৰ কিমানবোৰ আমাৰ মাষ্টৰ দলৰ যিখিনি মানুহবোৰ আছিলে সেই মাষ্টৰ দলৰ মানুহবোৰ তেওঁলোকক ফৰ্মেল এমপ্লয়মেণ্ট দিয়া গ'ল

পঢ়িছে কিতাপৰ ভিতৰতে পঢ়িছে যে অসমৰ মুখ্যমন্ত্ৰী ক'ত প্ৰয়াত তৰুণ গগৈ তো সেইকাৰণে আজি যোৰহাটত আহি আমাৰ ৰাইজে এটা বিশেষ মৰম আৰু স্নেহ আমাক দিছে আৰু ময়ো ৰাইজক ক'বলৈ বিচাৰোঁ যে এইবাৰ আমাৰ যোৰহাট লোকসভা ৰাইজে কিতাপটো লৈ লৈছে যে এটা বলিষ্ঠ কণ্ঠ দিল্লী সদনত যাব মানুহে মন বনাই লৈছে সমাজৰ প্ৰত্যেক বৰ্গ তাৰ নিজৰ মন বনাই লৈছে আৰু মোৰ প্ৰতিশ্ৰুতি হ'ব যে যি ৰাইজে মোক আজি ইমান আশীৰ্বাদ প্ৰদান কৰিছে সেই ৰাইজৰ ক্ষতি বিনিময়ত সেই ৰাইজৰ মৰমৰ বিনিময়ত মই দায়িত্ব সহকাৰে সদনৰ ভিতৰত সমাজৰ প্ৰত্যেক বৰ্গৰ মই বিষয়বোৰ উপস্থাপন কৰিম জতা জনগোষ্ঠী জনজাতিৰ কথাই হওক কা আইনৰ বাতিল কৰাৰ ক্ষেত্ৰতে হওক চাহ শ্ৰমিকসকলৰ বাগানৰ হাজিৰা বৃদ্ধি কৰাৰ ক্ষেত্ৰতে হওক যিদৰে বাগান বন্ধ হৈ গৈছে সেইখিনি কথাবোৰ আজি উল্লেখ কৰিবলৈ বিচাৰোঁ আজি মাজুলী মাজুলীৰ ভিতৰত বৰষণীয় সংৰক্ষণৰ ক্ষেত্ৰত যিমান কোটি কোটি টকা আজি ভ্ৰষ্টচাৰ হৈ আছে কেলেংকাৰী হৈ আছে সেইখিনিও কথা মই ফালি কৰাটো বিচাৰোঁ সদনৰ ভিতৰত সদনৰ ভিতৰত উপস্থাপন কৰিবলৈ বিচাৰোঁ যে আমাৰ আশা কৰ্মী আঙনবাড়ী কৰ্মীসকলৰ আজি অধিকাৰ বৃদ্ধি হ'ব লাগে সদনৰ ভিতৰত উপস্থাপন কৰিবলৈ চাৰিওফালে এতিয়া এটা ভয়ৰ পৰিৱেশ বিজেপি চৰকাৰে সৃষ্টি কৰিব বিচাৰিছে চাৰিওফালে ভয় আৰু ইমান দুখৰ কথা আজি ভয় আৰু প্ৰলোভন এই দুটা অস্ত্ৰ লৈহে বিজেপিয়ে প্ৰচাৰ কৰিছে কি প্ৰলোভন যে আজি মাজুলীৰ ভিতৰত আমাৰ সত্ৰ নগৰী মাজুলীত আমাৰ বৈষ্ণৱপীঠ মাজুলীত আজি বিজেপি দলৰ কৰ্মীখিনিক আজি নামঘৰে নামঘৰে পাঁচ লাখ পাঁচ লাখ টকা মিলাই আছে কিমান দুখৰ কথা যে আমাৰ যে মাজুলীৰ য'ত আমি সত্ৰ নাগৰিক হিচাপে আমি সন্মান যাছ আৰু ইয়াতে আজি বিজেপি কৰ্মীখিনি আজি এজন চিণ্ডিকেটৰ মানুহ জৰিয়তে এজন চিণ্ডিকেটৰ মানুহৰ লগত সম্পৰ্ক থকা বিশেষ ব্যক্তিৰ জৰিয়তে পইচা মিলাই আছে সেইটো হ'ল তেওঁলোকৰ মাজুলীত সত্ৰৰ নগৰী মাজুলীৰ প্ৰতি তেওঁলোকৰ সন্মান যি এজন চিণ্ডিকেটৰ লগত জড়িত হৈ থকা মানুহবোৰে আজি পইচা পেলাইছে আজি সেইকাৰণে ৰাইজে আজি নিজে মানি লৈছে যে এইখন বিজেপিৰ চৰকাৰ মাত্ৰ টকা আৰু ভয় কিন্তু টকা আৰু ভয় দেখাই আজি ৰাইজৰ আশীৰ্বাদ কিনিব নোৱাৰে টকা আৰু ভয় দেখাই বিজেপিয়ে ৰাইজৰ আশীৰ্বাদ নাপায় ৰাইজ এতিয়া সজাগ হৈছে ৰাইজ এতিয়া সচেতন হৈছে আৰু সেইকাৰণে ৰাইজে ইতিমধ্যে ঠিৰাং কৰিছে বিশেষকৈ মহিলাসকলে যে এইখন বিজেপিয়ে মাত্ৰ ফৰ্ম বিলাইছে যি ফৰ্মৰ কোনো মূল্য নাই পোন্ধৰ লাখ টকা ফৰ্ম বিলালে পোন্ধৰ লাখ টকা কোনো নাপালে বৃক্ষৰ পৰা দহ হাজাৰ টকা ফৰ্ম বিলালে বৃক্ষৰ পৰা দহ হাজাৰ টকা কোনো পোৱা নাই অমৃত কলৰ দহ হাজাৰ টকা বিলালে অমৃত কলৰ দহ হাজাৰ টকা কোনো তেওঁলোকে পোৱা নাই লখপতি বাইদেউৰ ফৰ্ম বিলালে লখপতি বাইদেউৰ আৰু দহ হাজাৰ টকা কোনো পোৱা নাই লাভ কৰি বাইদেউ কোনোৱে হোৱাই নাই আৰু এতিয়া ভুৱা ফৰ্ম বিতৰণ কৰিছে এনেদৰে আমাৰ অসমৰ মহিলাসকলক বাৰম্বাৰ মিছা প্ৰতিশ্ৰুতি দিছে বাৰম্বাৰ তেওঁলোকক সভালৈ মাতি আনি তিনি ঘণ্টা চাৰি ঘণ্টা তেওঁলোকক ৰখাই তেওঁলোকৰ সময় মূল্যৱান সময় নষ্ট কৰিছে তো সেইকাৰণে অসমৰ মহিলা এইবাৰ বিজেপি দলৰ পৰাজত এটা মূল ভূমিকা গ্ৰহণ কৰিছে অসমৰ মহিলাই দেখিছে যে বিজেপি চৰকাৰে আজি তেওঁলোকৰ ল'ৰা ছোৱালী পঢ়ি থকা চৰকাৰী স্কুল বন্ধ কৰিছে অসমৰ মহিলাই আজি দেখা পাইছে যে বিজেপি আহি ঘৰৰ বয়োজ্যেষ্ঠসকলৰ দৰৱৰ দাম বৃদ্ধি কৰি দিছে অসমৰ মহিলাসকলে আজি দেখা পাইছে যে বিজেপি অহাৰ পিছত গাঁৱে ভূঞে আজি মদৰ দোকান খুলি তেওঁলোকৰ ডাঙৰ ল'ৰাৰ ভৱিষ্যত ধ্বংস কৰি ৰাখিছে অসমৰ মহিলাই আজি দেখা পাইছে যে আজি ঘৰৰ অৱস্থা জুৰুলা কৰি দিছে মাহৰ কাৰেণ্টৰ বিল আজি আঠশ টকা আৰু এই বিজেপিয়ে না পোন্ধৰ লাখ টকা দিলে না লক্ষী বাইদেউ কাৰোবাক বনালে না অমৃত কলক পইচা দিলে না আজি তেওঁলোকে বৃক্ষৰ ওপৰত পইচা দিছে এতিয়া ভুৱো কম ওপৰত নিৰ্ভৰ ত' সেইকাৰণে অসমৰ মহিলাসকলে ধৰাংকৈ ৰাখিছে যে আজি তেওঁলোকে আমাৰ এটা বলিষ্ঠ কণ্ঠ আজি দিল্লী সদনত পঠাব লাগে তো সেইকাৰণে আজি ইয়াত মই আপোনালোকৰ মাজত আহিছোঁ আৰু আপোনালোকৰ জৰিয়তে অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ ৰাইজৰ আশীৰ্বাদ বিচাৰিছো ইমান যে মৰম মই পাম মই ভবা নাছিলো এজন অবিভাৱক দৰে আজি অসমৰ ৰাইজে মোক মৰম কৰিছে মই পিতৃহাৰা হিচাপে আজি ইয়াক নিৰ্বাচনী প্ৰচাৰত নামিছো কিন্তু যোৰহাটবাসী ৰাইজ আজি মোৰ অভিভাৱক হৈছে যোৰহাটবাসী ৰাইজে আজি স্বতস্পৰ্টভাৱে প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছে মহিলাসকলে আজি স্বতঃস্ফতভাৱে আজি প্ৰচাৰ কৰিছে যুৱকসকলে আজি স্বতঃস্পৰ্টভাৱে মোৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে গান বনাই আমাক পঠাইছে বিভিন্ন আমাৰ দল সংগঠন নিজে নিজে আজি আমাৰ হয় তেওঁলোকে মানুহক ফোন কৰিছে তেওঁ অসমবাসী ৰাইজক আজি মোৰ অভিভাৱক দৰে যি মোক মৰম প্ৰদান কৰিছোঁ মই তাৰ বাবে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এজন অসমৰ ল'ৰা হিচাপে মাজুলী ল'ৰা হিচাপে মোৰ যি কৰ্তব্য মোৰ যি দায়িত্ব মই সেই কৰ্তব্য পালন কৰিম সেই দায়িত্ব মই গ্ৰহণ কৰিম তাৰ ওপৰত আমি অত্যাচাৰ হ'বলৈ নিদিওঁ ভৱিষ্যত আমি যেতিয়া প্ৰতিনিধি হ'ম এতিয়া আমি সকলোৰে প্ৰতিনিধি হ'ম যিসকল আমাৰ দলটো ভাল পায় আমি তেওঁলোকৰ প্ৰতিনিধি হওঁ যিসকল বেলেগ দলৰ কয় তেওঁলোকৰ যদি কিবা সামাজিক সমস্যা আছে বা ৰাজহুৱা সমস্যা আছে আমি তেওঁলোকক লগত আমি আলোচনা কৰিম আমি বিজেপি দল দৰে নহয় যে কংগ্ৰেছ হ'লে তেওঁলোকে মানুহক প্ৰতাৰ নকৰে আমি কংগ্ৰেছ হিচাপে আমি সকলোকে সামৰি লয় কংগ্ৰেছ বিজেপি অগপ আমি যিয়েই হওক ৰাজহুৱা স্বাৰ্থত সামাজিক সমস্যাৰ স্বাৰ্থত আমি সকলোৰে লগত আলোচনা কৰিবলৈ আমি প্ৰস্তুত হৈ আছোঁ লগতে আজি আমাৰ এই নিৰ্বাচনী প্ৰচাৰত বিৰোধী অক্ষ মঞ্চৰ বিভিন্ন ৰাজনৈতিক দলে আমাক যথেষ্ট আমাক সমৰ্থন জ্ঞাপন কৰিছে আমাক সাহস বৃদ্ধি কৰিছে আমি বিৰোধী বিৰোধী অক্ষ মঞ্চৰ প্ৰত্যেক দল ৰাইজৰ দল অসম জাতীয় পৰিষদ দল চি পি এম দল চি আই এম এল দল আম আদমী পাৰ্টী দল টি এম চি দল বিভিন্ন দল সংগঠনক মই নিজৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আজি পবিত্ৰ ৰামনৱমী দিন এই পবিত্ৰ দিনত মই অন্তিমৰ বাবে এই নিৰ্বাচন দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনৰ বাবে মই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু আমি এশ শতাংশ আমি জিকিম এইটো কথা প্ৰমাণ হৈ গৈছে আৰু এয়া এয়া বিজয় মাত্ৰ আমাৰ ব্যক্তিগত জয় নহ'ব এয়া জয় হ'ব ৰাইজৰ জয় এয়া জয় হ'ব মাজুলীৰ জয় এয়া জয় হ'ব যোৰহাটৰ স্বাভিমানৰ জয় এয়া জয় হ'ব উত্তৰ অসমৰ কণ্ঠ শক্তিশালী হোৱাৰ ক্ষেত্ৰত এটা জয় এই জয় হ'ব অসমীয়া সংস্কৃতি ৰক্ষা কৰা জয় এয়া জয় হ'ব সংবিধানৰ এয়া জয় হ'ব ভাৰতীয় লোকতান্ত্ৰিক পৰম্পৰা এয়া জয় হ'ব নৱপ্ৰজন্ম মহিলাসকলৰ শ্ৰমিকসকলৰ বয়োজ্যেষ্ঠসকলৰ এয়া জয় ৰাইজৰ জয় হ'ব আৰু সেইকাৰণে আমাৰ অনাগত দিনত আমি দেখাম যে আমি যোৰহাটৰ পৰা যি জয় যাত্ৰা আমি আৰম্ভ কৰিছোঁ এই যোৰহাটৰ পৰা এই জয়যাত্ৰা দুই বছৰ পিছত অসমৰ জয় যাত্ৰাত পৰিণত হ'বলৈ গৈছে আজি যোৰহাট দুই বছৰ পিছত আমি অসমত আমি কেনেদৰে ৰাইজৰ সেৱা কৰিব পাৰোঁ সেয়া আমি প্ৰণ লৈছোঁ আজি এই যুদ্ধত আমি দেখা পাইছোঁ যে বিজেপি দল আজি নিজৰ বিভিন্ন তেওঁলোকৰ যিমান শক্তি আছে গোটেই শক্তিটো তেওঁলোকে ব্যৱহাৰ কৰিছে কিন্তু আমাৰ চিন্তা নাই যিহেতু ৰাইজ আমাৰ লগত আছে আৰু এইবাৰ শৰাইঘাট যোৰহাট আৰু এই শৰাইঘাটৰ এই ৰণত যে যোৰহাটৰ ভিতৰত যোৰহাটৰ ৰাইজ আজি বিজেপিৰ দলটোক পৰাজিত কৰিব এইখিনিয়ে কথা আপোনালোকৰ মাজত প্ৰথম হ'বলৈ আহিছোঁ ধন্যবাদ আৰু যদি আপোনালোকৰ থকা প্ৰশ্ন আছে মই প্ৰশ্ন উত্তৰ দিবলৈ প্ৰত্যেকটো সমষ্টিতে আপুনি ইমান এনে ঘূৰি আছে প্ৰত্যেক ঠাইলৈকে গৈছে এনেই আপুনি নিশ্চিত হৈছে জয়ৰ জয় হ'ব বুলি কিমানমান ভোটৰ ব্যৱধানত জয় হ'ব চাওক যেতিয়া আমি যেতিয়া সংবিধানটো ৰক্ষা কৰিবলৈ বিচাৰোঁ যেতিয়া আশা কৰ্মীসকলৰ অধিকাৰৰ বাবে আমি চিন্তা কৰি আছোঁ তেওঁলোকৰ অধিকাৰ পাই যদি মাজুলীৰ ভিতৰত যি গৰম পানী তাৰ কেলেংকাৰী যে ফাদিল হয় ইমান ডাঙৰ ডাঙৰ বিষয় লৈ গোটৰ ব্যৱধানটো মই কাৰণে গুৰুত্বপূৰ্ণ নহয় আপোনালোকৰ বিষয়বোৰ বেছি গুৰুত্বপূৰ্ণ ৰাইজৰ মাজৰ পৰা এই ভয়ৰ পৰিৱেশটো নাইকিয়া হয় সেয়া আমাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ আপুনি এটা উল্লেখ কৰিছে সংবাদ মাধ্যমৰ আগত ডাঙৰ কথা এটা উল্লেখ কৰিছে যে এজন মানে আমাৰ যাব পাৰে নেকি চিণ্ডিকেটৰ লগত জড়িত এজন মানুহে ইয়াত পইচা বিলাই আছে বুলি আপুনি গুৰুতৰ অভিযোগ কৰিছে আপুনি যে মোক নাম বিচাৰিছে তাৰমানে আপুনিও একমত কোনোবা এজন বিশেষ চিণ্ডিকেটৰ লগত জড়িত থকা মানুহে মাজুলীৰ ভিতৰত বিজেপি হৈ আমাৰ পইচা মিলাই আছে আজি এই আপোনাৰ এই কথাটো এটা ৰাজনীতি কৰিলে বিজেপিয়ে যিটো কথা আপুনি কৈছে একাংশ দলসমূহত দলঙৰ বিৰোধিতা কৰিছিলে মোৰ পিতৃৰ দিনত প্ৰয়াত পিতৃৰ দিনত সেই কথাটো মানে কালি মুখ্যমন্ত্ৰীৰ মুখতো শুনিছো আৰু তেওঁলোকৰ মন্ত্ৰী যিকেইজন আহিছে তাক জনে আপোনাৰ কথাটোক লৈ ৰাজনীতি কৰিছে মানে কৈছে যে এই কংগ্ৰেছৰ প্ৰাৰ্থীজন আহি পেলাই মাজুলী মানুহে জনক নাই বিচৰা বুলি আচলতে তেখেতে মিছাকৈ ইয়াত কৈ থৈ গৈছিল তেওঁলোকে কথা লৈ তেওঁলোকৰ অপ অপপ্ৰচাৰটো কৰিব তেওঁলোকৰ অপপ্ৰচাৰ কৰাটো স্বাভাৱিক কিন্তু আমি স্পষ্ট বাদ দি আমাৰ কোনো ইয়াত আমাৰ স্পষ্ট কথা কওঁতে আমাৰ একো কথা নাই আমাৰ ইয়াত একো আমাৰ অসুবিধা নহয় আৰু তেওঁলোকৰ পোন্ধৰ লাখ টকা অপপ্ৰচাৰ তেওঁলোকৰ ছটা জনগোষ্ঠী ছমাহৰ ভিতৰত জনজাতি কৰা অপপ্ৰচাৰ তেওঁলোকৰ এই লখপতি বাইদেউ অপপ্ৰচাৰ তেওঁলোকে চৰকাৰে কয় যে আমি অ' পি এছ দিবলৈ পইচা নাই অ' পি এছ দিবলৈ পইচা নাই লখপতি বাইদেউ কথা মতে পইচা আছে যুক্তিহীন কথা তো সেইকাৰণে তেওঁলোক আজি ভুৱা ফৰ্মলৈ বিতৰণ কৰিছিল আজি মুখ্যমন্ত্ৰীয়ে মই চেলেঞ্জ কৰিছিলোঁ যে তেওঁলোকে ভুৱা ফৰ্ম হয়নে নহয় এইটো কথাখিনি কওক ধোৱা কম হয়নে নহয় সেইকাৰণে তেওঁলোকৰ নিজৰ গোটেই অপপ্ৰচাৰ পাহৰি গ'লে তিনিটা অস্ত্ৰ তেওঁলোকে প্ৰথমটো হ'ল পইচা চিণ্ডিকেটৰ পইচা তৃতীয়টো হ'ল হয় আজি পেট্ৰলৰ ডিপবোৰ আজি বন্ধ কৰি ৰাখিছে তৃতীয়টো হ'ল হয় গুণা বাহিনী তেওঁলোকৰ আমাৰ কৰ্মীখিনিক আজি পিঠি চি জানুৱাৰী মাজুলী আৰু তৃতীয়টো হ'ল মিছা কথা অপপ্ৰচাৰ মিছা কথা পোন্ধৰ লাখ দম্পতি বাইদেউ ফোৱা ফোৱা চব তেওঁলোকক হিচাপে এই তিনিটা তেওঁলোকৰ কষ্ট আৰু আমাৰ হল স্পষ্টবাদী আমাৰ হল প্ৰগতিশীল আমাৰ হ'ল যে আমি ৰাইজক সেৱক হিচাপে গ্ৰহণ কৰোঁ আমি লোকতান্ত্ৰিক মূল্যৰ ওপৰত ভৰষা কৰোঁ তেওঁলোকে অগণতান্ত্ৰিকভাৱে নিজকে ৰজাভাৱে আমি নিজকে ৰাইজক সেৱক হিচাপে আমি গ্ৰহণ কৰোঁ আৰু আছামৰ এটা পেপাৰ ঠাই মই আপোনালোকক দেখুৱাইছিলো গতিকে এই বিষয়টো তেওঁলোকে মিছা কৰিছে নে আমি চব কথা প্ৰধানমন্ত্ৰীৰ অপপ্ৰচাৰৰ তেওঁক বি এছ ডি কৰি ৰাখিছে তথাপিও নিশ্চয় মুখ্যমন্ত্ৰীজনে অপপ্ৰচাৰ চলাব তেওঁলোকে চলাওক ৰাইজৰ বিবেক শক্তি আৰু ৰাইজৰ স্মৃতিশক্তি আমাক আমাৰ আৰু মণিপুৰৰ কথা কৈ থাকে মণিপুৰৰ যোৱাইনে ৰান্ধি ভক্ত বুলি কৈছে আজি আৰু অলপ কষ্ট কৰিব লাগিব যদি নিৰ্বাচন জিকিবলৈ বিচাৰে যোৰহাট নিৰ্বাচন আৰু অলপ কষ্ট কৰিব লাগিব চাইকেল চলালে চাইকেল চলালে খোজ কাঢ়িলে নাচিলে অলপ ডাঙৰ হ'ব লাগিব যোৰহাট আমি জিকিম এবাৰ শৰাইঘাৰ যোৰহাট হৈছে ৰাইজ নিজে আমাক সেনাপতি হৈছে আৰু ৰাইজে আমাক জিকাব কৈছা কৈছে এটা কথা ভৌৰৱ গগৈ অযোধ্যা নগৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰোঁতে বন্ধু বান্ধৱীসকল ইমান পৰে আপোনালোকে ধৈৰ্য সহকাৰে এই সংবাদমেলটো শুনি কি উপলব্ধি কৰিলে সঁচাকৈ তৰুণ গগৈদেৱৰ কাৰণে আজি অসমৰ উন্নতি হৈছে যিটো ৰাস্তা বনাই থৈ গৈছিল প্ৰয়াত মুখ্যমন্ত্ৰী ডাঙৰে ত' আজিৰ ভিডিঅ'টো মতে শেষ হ'লোঁ জয় অসম ধন্যবাদ